আজি আন্তঃৰাষ্ট্ৰীয় চাহ দিৱস, কিন্তু বৰ্তমান যেন দুৰ্বল হৈ পৰিছে ৰাজ্যৰ চাহ উদ্যোগটো। চলিত বৰ্ষৰ পহিলা জুনৰ পৰা কলঘৰসমূহে চাহ উৎপাদন নকৰাৰ সিদ্ধান্ত লৈছে। অবাধ হাৰত কেঁচা চাহপাতসমূহ ব্যৱহাৰ হৈছে ৰাসায়নিক সাৰ, আৰু এই সমস্যাৰ সমাধানৰ অভাৱতে কাৰখানাসমূহে লৈছে এই সিদ্ধান্ত। এই সিদ্ধান্তক লৈ চিন্তিত হৈ পৰিছে অসমৰ প্ৰায় 1.5 লাখ ক্ষুদ্ৰ চাহ খেতিয়ক। টি বোৰ্ড অৱ ইণ্ডিয়া অৰ্থাৎ TBI-এ সাৰ ব্যৱহাৰ কৰিবলৈ নকৰিবলৈ দি থৈছে কঠোৰ নিৰ্দেশনা, আৰু ব্যৱহাৰোপযোগ্য যিসমূহ ৰাসায়নিক সাৰসমূহ আছে সেই সাৰসমূহৰ এখন তালিকাও বান্ধি দিছে TBI-ৰ তৰফৰ পৰা। আৰু এই সন্দৰ্ভত আগবঢ়াইছোঁ আমাৰ তিনিচুকীয়াৰ সাংবাদিক প্ৰাঞ্জল প্ৰতিম ভূঞাৰ এক প্ৰতিবেদন। চহকী অসমৰ পৰিচয় হৈছে চাহ খেতি। ব্ৰিটিছ আমলৰ পৰাই অসমৰ পৰিচয় বিশ্ব দৰবাৰত হৈ পৰিছে চাহ খেতি। কিন্তু এই চাহ খেতি, অসমৰ এই চাহ খেতি যিহেতু আমি গৰ্ব অনুভৱ কৰোঁ, কিন্তু বৰ্তমান এই চাহ খেতিলৈ আহিছে এতিয়া কাল অমানিশা। কাৰণ 1 জুনৰ পৰা যিসকল কলঘৰসমূহ আছে সেইসমূহ চাহ উৎপাদন বন্ধ কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে। কিন্তু তাক লৈ চিন্তিত হৈ পৰিছে যিসকল স্মল ট্ৰি গ্ৰোৱাৰ্ছ এছ'চিয়েশ্যন, ক্ষুদ্ৰ চাহ খেতিয়কসকল। আচলতে এই চাহ কলঘৰসমূহে যদি এনেধৰণৰ চাহ উৎপাদন বন্ধ কৰে, তেনেহ'লে তেখেতলোকে এই কেঁচা চাহপাত লোৱা বন্ধ কৰিব। তাৰপাছত এই কেঁচা চাহপাতৰ ওপৰত নিৰ্ভৰ কৰা খেতিয়কসমূহৰ অৱস্থা কি হ'ব, তেখেতলোকৰ মনোভাৱ জানিবৰ বাবে চেষ্টা কৰিছোঁ। কাৰণ অসমৰ চাহ হৈছে সেউজ সোণ, আচলতে আমি গ্ৰীণ গ'ল্ড বুলি কওঁ। আৰু এই সেউজ সোণৰ যদি এনে অৱস্থা হয়, তেনেহ'লে এই খেতিয়কসকল, যিসকল খেতিয়ক এই চাহপাত খেতিক লৈ আচলতে লাখ লাখ খেতিয়ক জড়িত হৈ আছে, তেখেতলোকৰ অৱস্থা কি হ'ব? মোৰ ওচৰত উপস্থিত আছে ক্ষুদ্ৰ চাহ খেতিয়ক সন্থাৰ সভাপতি, তেখেতৰ পৰা জানিব চেষ্টা কৰিম আচলতে যি সিদ্ধান্ত গ্ৰহণ কৰিছে কলঘৰসমূহ কৰ্তৃপক্ষই যে তেখেতলোকে চাহপাত লোৱাৰ বন্ধ কৰিব। কাৰণটো হৈছে যে যিসমূহ চাহপাতত তাত ৰাসায়নিক, যিখিনি নিষিদ্ধ ৰাসায়নিক ব্যৱহাৰ কৰা হৈছে, কি ক'ব এই সন্দৰ্ভত? আমাৰ যোৱা মাহৰ দুই তাৰিখে আমাৰ বডলিভ এছ'চিয়েশ্যন আৰু ক্ষুদ্ৰ চাহ খেতিয়ক সন্থাৰ মাজত এটা বুজাবুজি হৈছিল, আলোচনা হৈছিল যে আমি যুটীয়াভাৱে কাম কৰিম আৰু এৱাৰনেছ আনিবৰ কাৰণে তেখেতলোকেও সহায় কৰিব, আমি সহায় কৰিম। আৰু সেই উদ্দেশ্য আগত ৰাখি আমি সকলো খেতিয়কৰ লগত এৱাৰনেছ কেম্প কৰিছোঁ, আমি এইবিলাক হেৰি বনাইছোঁ। বনাই মেলি এতিয়া তেওঁলোকে একপক্ষীয়ভাৱে যিটো সিদ্ধান্ত লৈছে, এই সিদ্ধান্তত আমি দুখ পাইছোঁ আৰু মৰ্মাহত হৈছোঁ। যদি অনাগত দিনত এইধৰণে আমাৰ কেঁচাপাতসমূহ বন্ধ কৰে, তেতিয়া ভৱিষ্যত আমাৰ তিয়াব অঞ্চলৰ 12,000 খেতিয়কৰ মানে পানীত হাঁহ নচৰা অৱস্থা হ'ব, আৰু ৰাজপথলৈ ওলাই আহিলে আমাৰ ক্ষুদ্ৰ খেতিয়ক তথা চাহ সন্থাৰ মানে চৰকাৰে জগৰীয়া কৰিব নোৱাৰে। এই ছিজনত আচলতে কিমান প্ৰডাকশ্যন হয় প্ৰতিদিনে এই সমগ্ৰ অঞ্চলটোৰ পৰা? আমাৰ অঞ্চলটোৰ পৰা আনুমানিক হিচাপে কমেও 4-5 লাখ কেজি পাত প্ৰতিদিনে উৎপাদন হয়। সম্পাদক মহোদয়ে কি ক'ব আচলতে সমগ্ৰ, আৰু যিহেতু এই আপোনাৰ এই যিখিনি নিয়ম বান্ধি দিছে যে কেমিকেল, যিখিনি বেন কেমিকেল সেইখিনি ব্যৱহাৰ কৰাক লৈ আচলতে আপোনালোকৰ ফালৰ পৰা কেনেকুৱা ধৰণৰ সিদ্ধান্ত আছে? আচলতে কাৰণ কিছুমান ব্যৱসায় এতিয়াও উৎপাদন সেই কেমিকেল ইউজ কৰাৰ কাৰণে এনেকুৱা ধৰণৰ এটা সিদ্ধান্ত ল'ব লগা হৈছে, কি ক'ব? ধন্যবাদ দিছোঁ মই প্ৰথমে সংবাদ মাধ্যমক। আমি যিখিনি বেন কেমিকেলৰ কথা আপুনি উল্লেখ কৰিছে, আমি তিৰাপ যেতিয়া সদৌ ক্ষুদ্ৰ চাহান্ত তিৰাপ আঞ্চলিক সমিতিয়ে গাঁৱে ভূঞে গৈ আমি সজাগতা সভা পাতি আছোঁ, আৰু আমি বেন কেমিকেলৰ এইবিলাক তাত লিখা আছে ক্ষুদ্ৰ চাহ খেতিয়কসকলক এটা বজাৰৰ উপলব্ধ তলত উল্লেখ কৰা নিষিদ্ধ ৰাসায়নিক দ্ৰব্য চাহ বনাই প্ৰয়োগ কৰাৰ পৰা বিৰত থাকিবলৈ অনুৰোধ জনালোঁ। আমি এইবিলাক গাঁৱে ভূঞে গৈ য'তে ত'তে সজাগতাভাৱে সভা পাতি ৰাইজক আমি বুজাই আছোঁ, আৰু ৰাইজে বুজিছে, ৰাইজে ভালকৈ বুজি পায়। ৰাইজে এতিয়া বেন কেমিকেল নিষিদ্ধ ৰাসায়নিক দ্ৰব্য ব্যৱহাৰ কৰা নাই। এতিয়া অৰুণাচল প্ৰদেশ বাহিৰৰ কোনোবা প্ৰদেশৰ পৰা আহে যদি আমি তিৰাপ আঞ্চলিক ক্ষুদ্ৰ চাহ সন্থাই নাজানে, গতিকে আমাৰ তিৰাপ আঞ্চলিক মানে বেন কেমিকেল ৰাইজে এতিয়া, মই ভাবোঁ ৰাইজে এতিয়া মৰা নাই। আমি গাঁৱে ভূঞে গৈ য'তে ত'তে গৈ আমি সজাগতা সভা পাতিছোঁ, আৰু ৰাইজক আমি যিখিনি আমাক